জীবন মরুভূমির আসিলা ছায়া তুমি নিথর হৃদয় মোর জগাব কোনে হঠাৎ হে গুল পুয়াই হেপাহেরে কই যাই আহিবা তুমি প্রিয়া জুড়াবা হিয়া আমাৰহে জয় তেওঁ লাখৰ ভিতৰতে ভাগিন কাৰ জয় মিষ্টাৰ দেৱাশিষ চলিহা আপনার মুখত মোর দেউতার নাম তো একেবারে হল দেউতা এয়া চোয়া তোমার লড়াই আজি বেস্ট বিজনেসম্যান অব দ্য ইয়ার অ্যাওয়ার্ড পাইছে পাৰিছোনে মই দেউতা পাৰিছোনে তোমাৰ ওচৰত মই কিবা এটা কৰি দেখুৱাৰ বৰ হেঁপাহ আছিলোঁ তুমি যেতিয়া মই কিবা এটা কৰিলে পিঠিত হাতেৰে থপথপাই দিছিলা তাতকৈ আৰু ডাঙৰ আৰু একো নাছিল দেউতা একো নাছিল নিয়তিৰ খেল চোৱা আজি যিখিনি সময়ত তুমি মোৰ ওচৰত থাকিব লাগিছিল তুমি মোৰ ওচৰত নাই আজি যি হল সেয়া ভাল হোৱা নাই বেষ্ট বিজনেছমেন এৱাৰ্ড সি কেনেকে পাব পাৰে আৰু চাবলৈ গ'লে ডাঙৰ কথা নহয় জন্ম হৈ সোণৰ চামুচ মুখত দিছেতো এই বিশাল সম্পত্তিৰ মালিক আজি যদি এই সম্পত্তিৰ মালিক মই হলোহেঁতেন তেনেকুৱা এটা এৱাৰ্ড মই ল'লোহেঁতেন মা এইটো অন্যায় মই নিজক কণ্ট্ৰল কৰিব পৰা নাই ৰ তোৰ মাৰ এতিয়াও মৰি যোৱা নাই এই পাপৰি বৰকটকী উকিলৰ জীয়েক সকলোবোৰ কথাই পকাই মেৰিয়াই কেনেকৈ নিজৰ কৰি ল'ব লাগে সেইটো তোৰ মাৰে ভালকৈয়ে জানে তই চিন্তা নকৰিবি সেই সোণৰ চামুচ তাৰ মুখৰ পৰা কাঢ়ি আনি মই তোৰ হাততে গুজি দিম তই মাত্ৰ মই কোৱা মতে কামবোৰ কৰি যা বাকী ক'ত কি কৰিব লাগে সেয়া মই কৰিম তোৰ মাৰৰ মৰম দেখিছ ৰাঘৱ এনেই মই মাৰক বিয়া পাতি অনা নাই আৰু চাই থাক তোৰ মাৰৰ বুদ্ধিৰ জালত জয় আৰু বাইদেউ এনেকুৱাকৈ ফচিব জালত মাছ পৰা দেখিছ সেই জালৰ পৰা কেতিয়া ওলাই অহাটো সম্ভৱ নহ'ব তাৰপিছত এই গোটেই সম্পত্তিৰ অধিকাৰী আমি বেজ বৰুৱাৰ সম্পত্তি আমাৰ হাতৰ মুঠিত Thank you.
নাপায়, সবে মারিয়ে থাকে, ঘরতো মারি থাকে, স্কুলতো মারি থাকে, মোক মায়েও মারি থাকে, দেউতায়েও মারি থাকে, সারেও মারি থাকে, মোক মোক লগৰ কোনেও ভাল নাপায়। তুমি ভুল ভাবিছা, তোমাক কোনেও বেয়া নাপায়, তোমাক দেউতাই ভালৰ কাৰণেহে মাৰে। আৰু ইমান মৰম লগা ল'ৰাটোক কোনোবাই বেয়া পাব পাৰে নেকি? মই নাই জানো তোমাক মৰম কৰিবৰ কাৰণে। এই কলৈ গ'ল জানো? নাজানো, কলৈ বা গ'ল, ইমান দেৰি হ'ল যে আহিয়ে পোৱা নাই। ঐ, অঁ আহিলে, খা। পাৰিজাত, ধৈৰ্য আছে কিন্তু তোৰ, মানিব লাগিব। সৰু ল'ৰা ছোৱালীক মৰমেৰে সকলো শিকাব পাৰি, সেইটো একো ডাঙৰ কথা নহয়। সেইটো হয়। ঐ, সেইবোৰ বাদ দে, লক্ষ্মীৰ যে দৰা চাব আহিব গম পাইছনে নাই? কি শুনিছোঁ এইবোৰ? তই মানে আমাৰ পৰা লুকাইছ? চব মনে মনে যাবিগে ন আমাক এৰি? মোৰ বাদ দে, তোৰ ক, তই কেতিয়া বিয়া হবি? মোৰ সেইবোৰ বিয়া চিয়া একো নাই দে। ইচ, কথা যা, মই বিয়া নহওঁ, এই গাঁওখন এৰি কুলখন এৰি কলৈকে নাযাওঁ, মা দেউতাক চাবলৈ কোনোবাটো থাকিব লাগিব। আচ্ছা, ঐ কিয়, তোৰ ধ্ৰুৱ নাই জানো? বলিয়া হৈছ নি তহঁত দুইটা? ধ্ৰুৱ আৰু মোৰ মাজত সেইবোৰ একো নাই দে, আমি দুটা কেৱল ভাল বন্ধু হয়। ঠিক আছে, ধ্ৰুৱ বাদ দে, যদি কোনোবা ৰাজকুমাৰে আহি তোৰ মনটো চুৰ কৰি লৈ যায় তেতিয়া তেতিয়া কি কৰিবি? পাৰিজাতৰ মন জয় কৰা ইমান সহজ নহয় দে। বৰুৱা, কি খবৰ আপোনাৰ, বহুদিনৰ মূৰত দেখিলো। বৌ, ভালে আছো, আপোনালোকৰ কি খবৰ? কি ক'ব আৰু, ভালে বেয়াই চলি আছে, কথাবোৰতো জানেই চাগে। বৌ, হয় বৌ, মই খবৰটো পাইছোঁ, আৰু প্ৰথম খবৰটো পাই মই বৰ শক্ত হৈ গৈছিলোঁ যে দাদাৰ নিচিনা এজন ভাল মানুহ কোনে এই কাণ্ডটো কৰিলে। বাৰু এতিয়া কিবা খবৰ পাইছেনে, কোনে কৰিলে, কিয় কৰিলে? নাই বৰুৱা, পুলিচে ইনভেষ্টিগেট কৰিয়ে আছে, এতিয়ালৈকে একো ক্লু উলিয়াব পৰা নাই, কেছটো হেং হৈ আছে, নেজানো আৰু, এতিয়াতো প্ৰায় এবছৰেই হ'লহি, সকলোৱে চাগে কথাটো পাহৰিলি, ময়ো আৰু বাদেই দিলোঁ। তেনেকৈ এৰি দিলে কেনেকৈ হ'ব বৌ, তেখেতক হত্যা কৰা হৈছে, মাৰ্ডাৰ কৰা হৈছে, সিহঁতক যেনে তেনে বিচাৰি উলিয়াব লাগিব আৰু সিহঁতে উচিত শাস্তি পাবই লাগিব, তেনেকৈ এৰি দিলেতো নহ'ব। আই এম চৰি বৌ, মই কথাখিনি উলিয়াই আপোনাৰ মনত মিছাতে কষ্টহে দিলোঁ, আচলতে মই দাদাৰ লগতে প্ৰথম বিজনেছ ষ্টাৰ্ট কৰিছোঁ, যদিও মই কামৰ কাৰণে বাহিৰলৈ গুচি গ'লোঁ, তথাপিও মই দাদাক মনৰ পৰা পাহৰি যাব পৰা নাই, বহুত উপকাৰ আছে দাদা আমাৰ ওপৰত। তেওঁ আপোনাৰ কথা প্ৰায়েই কৈছিল, ও আপোনাৰ ছোৱালী যেতিয়া আছিল নহয়, ডাঙৰেই হ'ল চাগে এতিয়া। হয় বৌ, মল্লিকা, তাই এই বছৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, তাইকো মই বহুত চেষ্টা কৰিছোঁ মোৰ বিজনেছত ইনভল্ভ কৰাবলৈ, কিন্তু তাই কোনো কথাই শুনিব নোখোজে, কিনো ক'ম, মাক নোহোৱা ছোৱালী, হঠাৎ কিবা এটা ভাবিব পাৰে, কিবা এটা ক'লে তাই না কাৰোবাৰ কথা শুনে না কাৰোবাৰ কথা বুজে, বৰ দিগদাৰ হৈছে বৌ, আপোনালোকে কাইণ্ডলি কিবা এটা কৰকচোন তাইক। মল্লিকাক আমাৰ ঘৰলৈ লৈ আহিব, মোৰো ভাল লাগিব, আৰু তাইও অকলশৰীয়া অনুভৱ নকৰে, আৰু সৰুতে দেখোন দিনটো ইয়াতে খেলা ধূলা কৰি কটাইছিল, আপুনি পাহৰিলে নেকি? জয় আৰু তাই বৰ ভাল বন্ধু আছিল, ভাল পাব দিয়ক দুইটাই ইটো সিটোক লগ পাই। এইটো কিন্তু আপুনি বৰ ভাল কথা ক'লে বৌ, আৰে আপোনালোকৰ ইয়াত থাকিলেতো মোৰ কোনো চিন্তাই নাই, আপোনাৰ পৰা তাই অন্তত মাকৰ মৰম পাব,
আৰু জয়ৰ দৰে ল'ৰা এটা তাই ভাল বন্ধু হিচাপে পাব। তেতিয়াই দেখিছিলো নহয় আপুনি তাইক কেনেকৈ ৰাখিছিলে, মূৰত থলে উকনিয়ে খাব আৰু মাটিত থলে পৰুৱাই খাব, নহয়নে? কিন্তু ইমান মৰমত থাকি এতিয়া দেখিছো উল্টা ফলহে ধৰিছে। তাইতো মোক গুৰুত্বই দিব নোখোজে, কিবা এটা ক'লে মোক বুঢ়া বুলি কৈ দম দি বহুৱাই থৈ দিয়ে। এজনী নতুন পখিলা কৰো, আগতেতো চকুত পৰা নাছিলে। মল্লিকা বৰুৱা, বাপেক বহুত ডাঙৰ বিজনেছমেন বোলে, নতুনকৈ আহিছে, বাহিৰত থকা ছোৱালী বুজিছা, কিন্তু যিমানখিনি শুনিছো এনে বুলি একেবাৰে জোৰ চোৱাটো দূৰৰে কথা, ওচৰ গ'লে শুই দিয়ে বোলে, বহুতে কাক চাবিবলৈ চেষ্টা কৰিলে কিন্তু লাট আৰু স্বৰৰ বাহিৰে একোৱে নাপালে। আৰু তই যদি কিবা ভাবিছ তেতিয়াহ'লে সেইবোৰ চিন্তা বাদ দে। হেই, তহঁতে কি ৰাঘৱ বৰাক ইমান সৰু বিজনেছমেন বুলি ভাবিছ নেকি? হা, তহঁতে এতিয়াও চিনি পোৱা নাই মোক। চাই থাক কেনেকে মই এই জুইকুৰাক মোৰ হাতৰ মুঠিত ভৰাম। তোক কিন্তু মই বাৰে বাৰে ৱাৰ্নিং দিছো, নমুনা নকৰিবি, নমুনা নকৰিবি। জাষ্ট ৱেইট এণ্ড ৱাটছ মাই ফ্ৰেণ্ড। হেল্ল' মেনেজাৰ, মোৰ ডুবাই ট্ৰিপটো কেনচেল কৰি দিয়া আৰু লণ্ডনৰ মিটিংখন সোনকালে ফিক্স কৰা। আখিৰ দোচকৰাৰ কা মামলাহে না। আৰু মোৰ ড্ৰাইভাৰক কৈ দিয়াচোন মাৰ্চিডিজখন লৈ ইয়ালৈ আহিবলৈ, মই ইয়াৰ পৰা ওলাই যাওঁ। হেল্ল' মল্লিকা, য়েছ, ডু আই নো ইউ? নো, বাট আমি ভাল ফ্ৰেণ্ডছটো হ'ব পাৰোঁ নে কি কোৱা তুমি? মল্লিকা প্লিজ, মোৰ কথাটো এবাৰ শুনা, তোমাক কিবা এটা ক'বলগীয়া আছে। বা, ইমান টকা ক'ৰ পৰা পালি ঐ? একেবাৰে মেখেলা চাদৰ, কাণ ফুলি, খাৰু, ঐ ক'ৰবাত লুটাই লাগিল নেকি তোৰ? সকলোৱে দেৱাশিষ চলিহাকে সন্দেহ কৰিছিল, কিন্তু আজিলৈকে একো প্ৰমাণ নোপোৱাৰ কাৰণে চলিহাক একো কৰিব নোৱাৰিলে। ইণ্টাৰেষ্টিং। জীৱন মৰুভূমি আছিলা ছায়া তুমি, নিথৰ হৃদয় মোৰ জগাব কোনে?